মই সামাজিক মাধ্যমত যেটো জুবিন গাৰ্গৰ বিষয়ে বেয়া মন্তব্য কৰিছিলো সেইটোৰ বাবে মই দুখী। মোৰ দুখ মই স্বীকাৰ কৰিছো। ভাৰত তথা অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছো। মই সামাজিক মাধ্যমত যেটো জুবিন গাৰ্গৰ বিষয়ে বেয়া মন্তব্য কৰিছিলো সেইটোৰ বাবে মই দুখী। মোৰ দুখ মই স্বীকাৰ কৰিছো। ভাৰত তথা অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছো। মই সামাজিক মাধ্যমত যেটো জুবিন গাৰ্গৰ বিষয়ে বেয়া মন্তব্য কৰিছিলো সেইটোৰ বাবে মই দুখী। মোৰ দুখ মই স্বীকাৰ কৰিছো। ভাৰত তথা অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছো। মই সামাজিক মাধ্যমত যেটো জুবিন গাৰ্গৰ বিষয়ে বেয়া মন্তব্য কৰিছিলো সেইটোৰ বাবে মই দুখী। মোৰ দুখ মই স্বীকাৰ কৰিছো। ভাৰত তথা অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছো। মই সামাজিক মাধ্যমত যেটো জুবিন গাৰ্গৰ বিষয়ে বেয়া মন্তব্য কৰিছিলো সেইটোৰ বাবে মই দুখী। মোৰ দুখ মই স্বীকাৰ কৰিছো। ভাৰত তথা অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছো। মই সামাজিক মাধ্যমত যেটো জুবিন গাৰ্গৰ বিষয়ে বেয়া মন্তব্য কৰিছিলো সেইটোৰ বাবে মই দুখী। মোৰ দুখ মই স্বীকাৰ কৰিছো। ভাৰত তথা অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছো।